Ritas blogolai mau ditai, apunalo kok punor bar pembahasan jurnal itu, apunalo kok kalau ke oke trainer bat, mau pertama video itu iman hari dia babe, aduh apunalo kok kalau ini sesuai hal ya sen, aja video itu tuh mau ya tar resepi loh ini sesuai apunalo kor babe, chicken korma resepi, oti hobos simple resepi, apunalo ke ini sesuai hal babo, video itu sabo. Chicken korma buat loh mau broiler murgi mangko loh isu, ada kilo loh isu. পিয়াজ লৈছো ছটা মিডিয়াম সাইজৰ পিয়াজ আপোনালোকে যদি ডাঙৰ পিয়াজ লয় তেতিয়া চাৰিটা ললেও হ'ব দৈ লৈছো মই 200 গ্ৰাম মিঠা দৈ লৈছো মই সাবো বেছি মিঠা দৈটো নহয় যিটো নরমাল মিঠা দৈ এটা পাই হেইটো দৈ লৈছো 200 গ্ৰাম লৈছো কাজু 50 গ্ৰাম লৈছো আপোনালোকে কাজুৰ পৰিমাণটো কম বেছি কৰিব পাৰে আদা নহৰু পেষ্ট লৈছো 2 চা চামচ হৰু চামচৰে 2 চামচ গুড়ি কৰিলা জালুক 2 চামচ হৰু চামচৰে গোটা গৰম মছলা হল নেমুৰ ৰস লৈছো মই 2 চামচ ডাঙৰ চামচৰে 2 চামচ লৈছো আৰু লৈছো তেজপাত লৈছো মই আৰু কেঁচা জলকীয়া মই দুটা লৈছো বেছি জলা নিদিও কারণে আৰু নিমখ সোৱাদ অনুসাৰে প্ৰথমতে আমি মাংসখিনি মেৰিনেট কৰি লব লাগিব ইয়াৰ বাবে মই আদা আৰু নহৰু পেষ্ট খিনি লৈছো লগতে লৈছো গুড়ি কৰি লোৱা জালুকখিনি আৰু নেমু ৰখিনি ইয়াটাইখিনি বস্তু ভালদৰে মিহলাই আমি এয়া মেরিনেট করে লব লাগিব চিকেন খিনি সাপো নেমু রক্ত সকলো খিনিতে একে লাগে লাগে এয়া মেরিনেট করা চিকেন খিনি এতিয়া আমি অতি কমে 2 ঘন্টার ভাবে ফ্রিজত থৈ দিম তার পিছত উলিয়ে আমি বাকি খিনি আরম্ভ করব এয়া প্রায় 2 ঘন্টা হৈ গ'ল মই মাংসখিনি উলিয়াই লৈছো আৰু এতিয়া আমি আৰম্ভ কৰিম প্ৰথমতে মই কেৰাহীত তেলখিনি দি লৈছো পিয়াজখিনি বেছি রং চোৱাকৈ ভাজিব নালাগে অকল পিয়াজৰ চাল ভাবটো গলে হ'ল যিহেতু আমি কোৰমাখিনি বগাকৈ ৰাখিব লাগিব গতিকে পিয়াজৰ ৰং আহিব নালাগিব দুই তিনি মিনিটমান ভজাৰ পিছতে আমি পিয়াজখিনি নমাই ল'ম এতিয়া আমি কাজু দৈ ভাজি লোৱা পিঁয়াজখিনি আৰু কেঁচা জলকীয়া এটা মিহি পেষ্ট বনাই লওঁ আমি গোটেইখিনি বস্তু পেষ্ট বনাই ললোঁ লৈ এতিয়া তেলত গৰম মছলাখিনি দিলোঁ গৰম মছলাখিনি আৰু তেজপাত দি অলপ সময় আমি ভাজিলোঁ এতিয়া আমি মাংসখিনি দিলোঁ মেৰিনেট কৰি থোৱা মাংসখিনি যিখিনি আমি 2 ঘণ্টা সময় প্ৰায় ফ্ৰিজত থৈ দিছিলোঁ
এতিয়া আমি মাংখখিনি ভাজিম কম জুই জুইটো সিমত রাখিম গেছৰ আমি নিমখ দিম সোৱাদ অনুসাৰে মাংসখিনি ভালদৰে লৰাই দিলো যিহেতু আমি দৈ পেলাই বেছি সময় ভাজিব নালাগিব সেইকাৰণে আমি মাংসখিনি ভালদৰে সিজাই ল'ম ঢাকনি মাৰি 15 মিনিটমান সময় সিজিব দিম 15 মিনিট পিছত আপোনালোকে দেখিছে মাংসখিনি প্ৰায় সিজি আহিছে আমি এতিয়া আমি কাজু দৈ আৰু পিয়াজৰ পেষ্টটো দিছো দি কিছু সময় মাংসখিনি ভাজিম এতিয়া আমি ঢাকনি লগাই 10 মিনিটমান সময় সিমত দি থৈ দিম ভালদৰে মছলাখিনি মিলি যাবলৈ মাংসৰ লগত 10 মিনিট পিছত এয়া দেখিলে আপোনালোকে মাংসখিনি প্ৰায় হবই লৈছে ঢাকনি গুচোৱাৰ পিছত আমি আকৌ 5ৰ পৰা 6 মিনিট সময় ফুল ফ্লেমত ভাজি মাংসখিনি মই গ্ৰেভি কৰি ৰাখিছোঁ ডাঠ গ্ৰেভি আপোনালোকে ইচ্ছা কৰিলে অকণমান জোল টাইপৰ কৰিব পাৰে পানী দি পেলাই বা অকণমান গাখীৰ দিও আপোনালোকে অকণমান জোল টাইপৰ কৰিব পাৰে মই অকণমান গ্ৰেভিকে ৰাখিছোঁ এয়া আপোনালোকৰ ৰেডি হৈ গ'ল চিকেন কৰমা এয়া আমাৰ ৰেডি হৈ গ'ল চিকেন কৰমা ৰেচিপি আৰু এইটো মই পৰিৱেশন কৰিছোঁ চিম্পলকৈ বনোৱা পোলাও আৰু চালাডৰ লগত